নমস্কাৰ স্বাগতম জনাইছো লৈ আহিছো সুপারফাস্ট এখটা খবৰ ষ্টুডিঅত মাগিতা শ্রী আৰম্ভ কৰিম হামনি পৰিল কাজিৰঙাত অনুষ্ঠিত ৰাজ্য চৰকাৰৰ চিন্তন বৈঠক পুৱা 6:30 বজাত যোগাখনেৰে আৰম্ভ হৈছিল আজিৰ কাৰ্যসূচী বিয়লি প্ৰধানমন্ত্ৰীৰ অৰ্থনৈতিক উপদেষ্টা কাউন্সিলে প্ৰদান কৰিলে প্ৰেজেন্টেচন বিতৰ্কত সাদগুৰুৰ কাজিৰঙা ভ্ৰমণ বন্যপ্ৰাণী আইন 1972 ভংগৰ অভিযোগ সাদগুৰু মুখ্যমন্ত্ৰী জন্তমলা বৰুৱাৰ বিৰুদ্ধে সূৰ্যাস্তৰ পিছত কাজিৰঙাত কৰিছিল জীপ চাফাৰী এই সন্দৰ্ভত তিনিগৰাকীৰ বিৰুদ্ধে বোকাখাত থানা দাখিল হল এজাহাৰ কাজিৰঙা নিশা মুখ্যমন্ত্ৰী আৰু সাদগুৰুৰ প্ৰৱেশক লৈ সৃষ্টি হোৱা বিতৰ্ক সন্দৰ্ভত অসমৰ প্ৰধান মুখ্য বন সংৰক্ষক এম কে যাদৱে দিলে প্ৰতিক্ৰিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বদনাম কৰা ষড়যন্ত্ৰ আখ্যা এম কে যাদৱৰ মুখ্যমন্ত্ৰী আৰু সাদগুৰুৰ বিৰুদ্ধে বন্যপ্ৰাণী সুৰক্ষা আইন উলংঘনৰ অভিযোগ লুৰিণজ্যোতি গগৈৰ বন্যপ্ৰাণী সুৰক্ষা আইন উলংঘা কৰাৰ অপৰাধত মুখ্যমন্ত্ৰীৰ শাস্তি পাব লাগে বুলি মন্তব্য কৰিলে অজাপৰ সভাপতিগৰাকী কাজিৰঙাৰ মুখ্যমন্ত্ৰী সাদগুৰুৰ জীপ চাফাৰী সন্দৰ্ভত প্ৰতিক্ৰিয়া অপূৰ্ব ভট্টাচাৰ্যৰ মুখ্যমন্ত্ৰীয়ে কিদৰে আইন ভংগ কৰি জীপ চাফাৰী কৰিব পাৰে বুলিও প্ৰশ্ন কৰিলে কংগ্ৰেছ নেতাজনে ৰাজ্যত সুশাসন চলা নাই বুলিও অভিযোগ অসম এৰিব এছ পি আনন্দ কুমাৰ মিশ্ৰাই অসম এৰি বিহাৰলৈ যাব অসম মেঘালয় কেডাৰ আনন্দ মিশ্ৰা ব্যক্তিগত অসুবিধাৰ বাবে ডেপুটেশ্যনৰ আবেদন কৰিছিল মিশ্ৰাই এন অ' চি দিলে অসম চৰকাৰে এন এইচ পি চিত আন এক ভয়ংকৰ অঘটন খহিল মূল বান্ধলৈ যোৱা ভিউ পইণ্ট এল আই ভি পইণ্ট সম্পূৰ্ণৰূপে বন্ধ নিশা পানীৰ অধিক চাপত চূৰ্ণ বিচূৰ্ণ হৈছে ভিউ পইণ্ট খহিল মূল বান্ধলৈ যোৱা অতি শক্তিশালী একমাত্ৰ পথচোৱা সম্প্ৰতি স্তব্ধ নামনি সোণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম কাজ সকলো শ্ৰমিককে কামৰ পৰা আঁতৰাই নিয়া হৈছে প্ৰকল্পটোৰ পৰা এন এইচ পি চি প্ৰকল্পৰ পাৱাৰ হাউচত সোমাইছে পানী শনিবাৰে নিশাই গাৰ্ডৱাল ভাঙি জলমগ্ন হৈ পৰিছিল পাৱাৰ হাউচ সাতমাহে দা দৰমহা নাই সাহিত্য সভাৰ কৰ্মচাৰীৰ সভা বিষয়ববীয়াৰ আভ্যন্তৰীণ কণ্ডলৰ বাবে চৰকাৰে মুকলি কৰি দিয়া নাই পুঁজি নহটা কাৰ্যালয়ত 41 জন কৰ্মচাৰীৰ নাই দৰমহা কাৰ্যালয়ত তলা ওলোমাই বাহিৰত অনশনত বহিল কৰ্মচাৰী ভূপেন বৰাৰ মন্তব্যৰ বিৰুদ্ধে সৰবমন্ত্ৰী পীযুষ হাজৰিকা ভূপেন বৰা কেতিয়াৰ পৰা ভৱিষ্যত দ্ৰষ্টা হল বুলি প্ৰশ্ন তুলিলে মন্ত্ৰীগৰাকীয়ে ভূপেন বৰাৰ নিচিনাকৈ আমি কোনেও দলৰ পদবী দিম বুলি ধন লোৱা নাই বুলি কৰিলে উল্লেখ ভূপেন বৰাই নিজৰ সভাপতিৰ আসন সুৰক্ষিত কৰক ধাৰাবাহিকভাৱে নিজ সমষ্টিৰ পৰাজিত হোৱা ভূপেন বৰাক আমি পুনৰ হৰুৱাম বুলিও মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই মুখ্যমন্ত্ৰীৰ বন আইন ভংগ বিষয়টো প্ৰতিক্ৰিয়া দিলে মন্ত্ৰী পীযুষ হাজৰিকাই ইয়াৰ কোনো ধৰণৰ বন আইন ভংগ হোৱা নাই যিসকলে নাজানে সেইসকলেহে কৰিছে প্ৰতিবাদ ধুবুৰী ৰাজীৱ ভৱনত উত্তপ্ত পৰিস্থিতি ভাৰত জোৰো যাত্ৰা সম্পৰ্কীয় বিশেষ সভা দলীয় কৰ্মীৰ মাজত লাগিল কাজিয়া সভাত কংগ্ৰেছৰ ৰাজ্যিক নেতৃত্বৰ লগতে উপস্থিত আছিল জিলা নেতৃত্ব ভূগৰ্ভৰ পানী ব্যৱহাৰকাৰীসকলৰ বাবে ভাৰত চৰকাৰৰ ভূজল প্ৰাধিকৰণৰ কঠোৰ নিৰ্দেশনা জাৰি ভূগৰ্ভৰ পানী ব্যৱহাৰকাৰীয়ে এতিয়াৰে পৰা কেন্দ্ৰ চৰকাৰক দিব লাগিব কৰ ব্যৱহাৰ কৰা পানীৰ বিপৰীতে ডিজিটেল পেজ মিটাৰ স্থাপন কৰিব লাগিব বিল তেজপুৰত বৃহৎ পৰিমাণৰ গুপ্ত ধন কৰা হল উদ্ধাৰ চোতালত পুতি থোৱা অৱস্থাৰ পৰা উদ্ধাৰ কৰা হল 15 লাখাধিক টকা আলি সিং আৰু আব্দুল কৰিমৰ ঘৰত নিশা আৰক্ষী অভিযান চলাই জব্দ কৰিলে ধন চোতালত ঘৰৰ চিৰিৰ তলত গাঁত খান্দি এটা ট্ৰাংকত লুকুৱাই ৰাখিছিল টকাখিনি চিৰাং বাচুগাঁৱৰ ৰাজাচাঙত ডকাইতি কাণ্ড বিশ্বদেৱ শৰ্মা নামৰ এজন লোকৰ ঘৰত নিশা ডকাইতি চোকা অস্ত্ৰ শস্ত্ৰ লৈ অহা ডকাইতে চলালে লুটপাত 1 লাখাধিক টকা আৰু অলংকাৰ লুটি নিয়া ডকাইতৰ আক্ৰমণত আহত হৈছে ডালিমী দেৱী পলিয়াপৰা বাগৰি নৃশংস হত্যাকাণ্ড বাগৰি অঞ্চনা কুৰুৱাৰ নামৰ এগৰাকী মহিলা গাৰে খপিয়াই দুৰ্বৃত্তৰ হত্যাকাণ্ড হত্যা কৰি পাহাৰৰ দিশে পলায়ন কৰিলে তিনি দুৰ্বৃত্তৰ ঘটনাস্থলীত বাগৰি আৰক্ষী উপস্থিত আৰম্ভ কৰিছে তদন্ত নিম আদৰ্শ চিকিৎসালয়ৰ ভয়ংকৰ চিকিৎসকৰ অৱহেলা নৱজাতকৰ মৃত্যুৰ ভয়ংকৰ অভিযোগ চিকিৎসকৰ অবিহনে প্ৰসূতি নাৰ্ছ আৰু চাফাই কৰ্মীয়ে প্ৰসৱ কৰোৱাৰ অভিযোগ মনিকা কৈৰীৰ পৰিয়ালৰ ডিমু আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী পৰিয়ালৰ গুৱাহাটীৰ সচলত বলেৰৰ ভিতৰত মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য মৃতদেহটো পৰিচয় কংকন কলিতা বুলি জনা গৈছে কমলপুৰত ঘৰ কংকন কলিতাৰ ঘটনাস্থলীত দিশপুৰ আৰক্ষী উপস্থিত আৰম্ভ কৰে তদন্ত নগাঁৱৰ হিন্দু মিলন মন্দিৰৰ সমীপত লোমহৰ্ষকে কাণ্ড ব্যৱসায়িক ৰাজদীপ দত্তৰ পত্নী ৰুবি দত্তক নৃশংসভাৱে হত্যা প্ৰতিশোধৰ বাবে হত্যাকাণ্ড সংঘটিত কৰিছিল কিছুদিন আগলৈকে কৰ্মচাৰী হিচাপে থকা ফাৰ্মাচীখনত তেওঁলোকৰ সুব্ৰত মজুমদাৰে সম্প্ৰতি আৰক্ষীৰ জালত ঘাতক সুব্ৰত
অসমিজৰাম হিমান্তত একাধিক বিৰল প্ৰজাতিৰ বন্য প্ৰাণী আৰক্ষী আটক কৰিছে লগতে চাৰিজনক মিজোৰামৰ পৰা অসমলৈ অহাৰ সময়তে মিজো আৰক্ষী আটক কৰিছে কাছাৰৰ চাৰি সৰবৰাহকাৰী বিলাকী বাহনত উদ্ধাৰ হৈছিল বিৰল প্ৰজাতিৰ বান্দৰ ৱালগছিত প্ৰবঞ্চকৰ টিকিল ঘিলনি চলিছে এগৰাকী মহিলাৰ পৰা প্ৰবঞ্চকে কৌশলেৰে লুটি লৈ গল আঢ়ৈ তোলা সোণ চাফা কৰিবৰ অহাৰ স্থলেৰে সত্যবালা বৈষ্ণৱৰ মহিলাগৰাকীৰ ঘৰত প্ৰৱেশ কৰিছিল প্ৰবঞ্চক শিৱসাগৰ দিশমুখৰ বিহিডি মৎস্য নিধনৰ কাণ্ড জিতু দত্ত আৰু গীতু দত্তৰ চাৰি বিঘা মাটি থকা ফিছাৰীত কোনো দুষ্কৃতিকাৰীয়ে বিহ ঢালি মাছ নিধন কৰিলে ঘটনা সন্দৰ্ভত দুই ভাতৃয়ে গৰিসাগৰ থানা দাখিল কৰিছে এজাহাৰ বৰপেটাৰ হাঁহচৰাত একাংশ যুৱকৰ গুণ্ডাৰাজ তিনি যুৱকে হাঁহচৰা বিলৰ সমীপৰ একাংশ ব্যক্তিগত পুখুৰীত বিহ প্ৰয়োগৰ অভিযোগ স্থানীয় লোকৰ অঞ্চলটোৰ শামছুল হক জিয়াৰুল ইছলাম আৰু চাইফুল ইছলামৰ বিৰুদ্ধে উঠিছে অভিযোগ কামপুৰৰ লুটুমাৰীত চোৰাং গৰু কৰা হল জব্দ কচুৱা আৰক্ষী অভিযানত বাইশটাকৈ চোৰাং গৰুৰ লগতে দুখন গাড়ীসহ এজন লোকক কৰিলে আটক আটকাধীন লোকজন কচুৱাৰ এক নম্বৰ ফাকলিৰ জহৰুল ইছলাম মোজা ৰেলৱে ষ্টেচনত গাঞ্জা জব্দ নামনি হোৱা ৰাজেন্দ্ৰ নগৰ এক্সপ্ৰেছৰ পৰা জব্দ কৰা হল 13 কেজি 500 গ্ৰাম গাঞ্জা ৰেল আৰক্ষীৰ অভিযানত জব্দ শিৱসাগৰ আখৈফুটীয়াৰ বাঢ়ৈ টিঙৰ গায়ত্ৰী গগৈ নামৰ মহিলাগৰাকী স্বামী পৰিয়ালে নিৰ্যাতন চলোৱাৰ অভিযোগ স্বামী বিমান চেতিয়া শহুৰৰ শাৰীৰিক মানসিক নিৰ্যাতনত গুৰুতৰভাৱে ভাগি পৰিছে মহিলাগৰাকী ঘটনা সন্দৰ্ভত শিৱসাগৰ থানাত এজাহাৰ দিছে পৰিয়ালে সোণাইত প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকক গাৰে খপিয়ালে মুনু প্ৰজা নামৰ এজন লোকে টিঙালী বাম ককৰা পথাৰ টিলাৰ লাইন স্থিত বিদ্যালয়ৰ প্ৰধান শিক্ষক তুলসী সন্দিকৈক আক্ৰমণ সংকটজনক অৱস্থাত এম চি এইচলৈ প্ৰেৰণ ডবকা ৰৌৱাৰ পাৰত চাঞ্চল্যকৰ এক কাণ্ডক আৰক্ষী বাহিনীৰ সম্পাদকক হত্যাৰ ভাবুকি ফোনযোগে সম্পাদক আনিছুল নামৰ যুৱকজনক হত্যাৰ ভাবুকি প্ৰদানৰ অভিযোগ বদৰুদ্দিন আৰু চুলতান আহমেদৰ বিৰুদ্ধে চতিয়াত বিদ্যুৎ সৃষ্টি হৈ এজন যুৱকৰ কৰুণ মৃত্যু চতিয়াৰ পাকিখাটীত সমীৰ আলী নামৰ যুৱকজনৰ কৰুণ মৃত্যু বিদ্যুৎ সংযোগৰ থকা খুঁটাত উঠাৰ পাছতে বিদ্যুৎ সৃষ্টি হৈ আঁকোৱালিলে মৃত্যু মহানগৰীৰ নাৰেংগীত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই এখন বাহনে খুন্দিয়ালে পথৰ মাজত থকা ডিভাইডাৰত হোৰামত অৱস্থা থকা চাৰিচকীয়া বাহনৰ চালকে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত মাৰিছিল খুন্দা গুৰুতৰভাৱে আহত চালকজন যোৰহাট 11 মাইলৰ ৰবৰ ফেক্টৰীত অগ্নিকাণ্ড অসম আৰু মেঘালয়ৰ কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম যান্ত্ৰিক বিজুতিৰ ফলতে লাগিছিল ভয়ংকৰ জুই হাইলাকান্দিৰ তাজব কাণ্ড ন্যায়ালয়ৰ নিৰ্দেশত নিলাম হল হাইলাকান্দিৰ বিদ্যালয়সমূহৰ উপ পৰিদৰ্শকৰ কাৰ্যালয়ৰ আচবাব পত্ৰ এগৰাকী শিক্ষয়িত্ৰীৰ প্ৰভিডেণ্ট ফাণ্ডৰ ধন আত্মসাত কৰাৰ বাবে হাইলাকান্দি আদালতে প্ৰদান কৰিলে এই নিৰ্দেশনা গোৱালপাৰ মৰণৈত হাতী দন্তীত পকী বেৰ তৈয়াৰ কৰিবলৈ যুঁজা চলোৱা প্ৰতিষ্ঠানৰ বিৰুদ্ধে এজাহাৰ বন বিভাগে প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পাছতে বন্ধ হৈ পৰিছে কাম কাজ চৰকাৰ বন বিভাগক সক্ৰিয় হোৱাৰ আহ্বান জনাইছে ৰাইজে কামপুৰৰ তেতেলিখৰাত প্ৰতিবাদত নামিল একাংশ ঋণগ্ৰস্ত মহিলা কান্দি কান্দি মুখ্যমন্ত্ৰীক মাইক্ৰ'ফাইনেন্সৰ ঋণ মাফ কৰি দিবলৈ প্ৰতিবাদ যোগেদি আহ্বান জনালে একাংশ মহিলাই বিশ্বনাথত শক্তি বিভাগৰ কৰ্মচাৰীৰ হুংকাৰ অস্থায়ীভাৱে কৰ্মৰত আউটচোৰ্চ ৱৰ্কাৰ্ছসকলক নিয়মীয়াকৰণৰ দাবী কৰ্মচাৰীসকলৰ কেবিনেটত ঘোষণা কৰা 5,000ত চাকৰি নিয়মীয়াকৰণ নকৰিলে আত্মহত্যা কৰাৰ দিছে হুংকাৰ ডিমত ভূঁই ৰুই প্ৰতিবাদ কৰিলে গাঁওবাসীয়ে ডিম উন্নয়ন খণ্ডৰ অন্তৰ্গত খৰাহাট গাঁও পঞ্চায়তৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ৰাইজ আঠাবাৰীৰ পৰা 2 নম্বৰ মাছা সংযোগী পথটোৰ পথৰ দুৰাৱস্থাৰ বাবে এই প্ৰতিবাদ ৰঙাপাৰাৰ বৈঠা ভঙা মানখিৰি সংযোগী পথছোৱা বাঢ়নি পানীত ছিগি গৈছিল তাৰপিছতে বাঁহৰ দলঙেৰে যাতায়াত কৰিবলগীয়া কৰিছে অঞ্চলটোৰ বাসিন্দা অঞ্চলটোত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে চাৰিচকীয়া বাহনৰ চলাচল ৱনহিৰিৰ খহনীয়াই নিদ্ৰাহৰণ কৰিছে নামনি মাজুলীৰ চেৰপাই খোৱা আৰু মিছামৰা বাসীৰ নজা গৈছে ঠিকাদাৰে আধাতে কাম সামৰা 11 কোটি টকাৰ জিঅ' বেগৰ আঁচনি জল দেৱতা সন্তুষ্ট কৰিবলৈ নৈৰ পাৰত ৰাইজে কৰিছে পূজা অৰ্চনা পাকিস্তানৰ নিবিদা গ্ৰহণত ব্যাপক অনিয়মৰ অভিযোগ ডিব্ৰুগড় পৌৰসভাৰ বিৰুদ্ধে তদন্তৰ দাবী ডিব্ৰুগড় জ্যেষ্ঠ অধিবক্তা বিজয় পাণ্ডেৰ টুইটযোগে অনিয়মৰ কথা প্ৰকাশ কৰিলে অধিবক্তাগৰাকীয়ে লংকাৰ নহুটি আৰক্ষী পহৰা চকীৰ সন্মুখত প্ৰতিবাদ অতিৰিক্ত ভাড়া আদায় কৰাৰ বিৰুদ্ধে শিক্ষাৰ্থীৰ প্ৰতিবাদৰ সময়তে গাড়ী চালক আৰু ছাত্ৰৰ মাজত লাগিল প্ৰচণ্ড মাৰপিট দুৰ্গা পূজাৰ প্ৰাক্ষণত কাছাৰৰ আৰ কাতিপুৰ চাহ বাগিচাত লাগিল উত্তেজনা পূজাৰ বোনাছ নিদিয়াক লৈ হাজাৰ হাজাৰ চাহ শ্ৰমিকে ঘেৰাও কৰিলে বাগিচা মেনেজাৰক নৱেম্বৰত ত্ৰিপাক্ষিক বৈঠক অনুষ্ঠিত নহলে ডিচেম্বৰৰ পৰা কোচ ৰাজবংশী ছাত্ৰ সন্থাই কৰিব ধাৰাবাহিক আন্দোলন 6 জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে লোৱা স্থিতিৰ বিৰুদ্ধে সৰব হৈ পৰিছে সংগঠনটো টাই আহোম জনগোষ্ঠীক অজ্ঞাত কাৰণত চৰকাৰে জনজাতিকৰণ কৰিব খোজা নাই বুলি উল্লেখ কৰিছে টাইপাই
শিবসাগৰ প্ৰেছ ক্লাবত টাইপাৰ দিগন্ত তামুলি আৰু দীপজ্যোতি দুৱৰাৰ সংবাদ মেল চৰকাৰী ছয় জনগোষ্ঠীৰ মাজত ভাঙোন আনিব খোজা বুলিও অভিযোগ। নেলীৰ বিজেপি অনুসূচিত জনজাতি মৰ্চা আৰু মৰিগাঁও জিলা সমিতিৰ এখনি জিলা কাৰ্যনিৰ্বাহক সভা হল অনুষ্ঠিত। নেলী পঞ্চায়ত ভৱনত অনুষ্ঠিত সভা দলীয় সম্পৰ্ক দলীয় কাম কাজকে ধৰি কেইবাটাও দিশত আলোচনা। আজি প্ৰাক্তন কৰ্মীসকলক লৈ প্ৰাক্তন ছাত্ৰ সতীৰ্থ সন্মিলন নামেৰে অৰাজনৈতিক মঞ্চ গঠনৰ প্ৰক্ৰিয়া আৰম্ভ। দুধনৈতে কথা প্ৰকাশ কৰিলে প্ৰাক্তন আছু নেতা শংকৰ প্ৰসাদ ৰয়ে লগতে প্ৰবীণ বৰুৱে। দৰঙত উপস্থিত কেন্দ্ৰীয় সামাজিক ন্যায় বিভাগৰ মন্ত্ৰী কুমাৰী প্ৰতিমা ভৌমিক দৰং জিলা উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ জিলাখনৰ উপায়ুক্ত বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে মিলিত হল আলোচনা। ভাৰতীয় বায়ুসেনাই গুৱাহাটীৰ ৰুইটৰ পৰত কৰিব এয়াৰ বিমান শ্ব আৰু 1971 চনৰ ভাৰত বাংলাদেশ যুদ্ধৰ 50 বছৰ উপলক্ষে এয়াৰ বিমান শ্ব মঙলবাৰে হবলগা এয়াৰ বিমান শ্বক লৈ আৰম্ভ হৈছে অনুশীলন। ডিগবৈ নাজিৰা টিং পৰ্যটনস্থলী ষোল্লটাকৈ চিচিটিভি কেমেৰা শুভ উদ্বোধন। ডিগবৈ বিধায়ক সুৰেণ ফুকনৰ উদ্যোগত স্থাপন কৰা চিচিটিভি কেইটা পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে শুভ উদ্বোধন কৰে। মহানগৰীৰ বেলতলাস্থিত প্ৰমোদ তালুকদাৰৰ বাসক বৃদ্ধা বাসত কৰলাম বৰা হেল্পিং সমাজৰ উদ্যোগত অনুষ্ঠিত হল বিশেষ এক সভায়। সভাৰ জৰিয়তে বৃদ্ধা বাসৰ ককা আইতাসকলৰ বাবে কেইবাটাও বিভিন্ন কাম কাজ হাতত ললে কৰলাম বৰা হেল্পিং সমাজে। দক্ষিণ কামৰূপৰ সোণতলী ডিজিপি ভাস্কৰ জ্যোতি মহন্ত নাজমা হীৰা মেমৰিয়েল পাব্লিক স্কুলত হোমেন বৰগোহাঁই ষ্টাডি চেণ্টাৰ শুভ উদ্বোধন। ৰঙীয়া প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ উদ্যোগত নৃত্য প্ৰতিযোগিতাখনত জিলাখনৰ বিভিন্ন স্থানৰ পৰা অহা ছটাকৈ দলে কৰিলে অংশগ্ৰহণ। গীতে মাতে মুখৰিত এটা পৰিৱেশ। মেৰাপানীৰ অসম নাগালেণ্ড সীমান্তত ছাগলী পশু উদ্ধাৰ। নগা পাহাৰৰ পৰা নামি অহা তৰাণী ইন্দ্ৰপুৰি অঞ্চলত বিচৰণ কৰি থকা অৱস্থাত বহুতো স্থানীয় ৰাইজে উদ্ধাৰ কৰি মেৰাপানীৰ বন বিভাগৰ হাতত গতাই দিয়ে। অৰুণাচল প্ৰদেশৰ জিৰ' অভিমুখী দুই লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্যসূচী সম্পূৰ্ণ। ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে নিৰ্মীয়মান পথটোত চফৰ কৰি টুইটযোগে ৰাষ্ট্ৰীয় ঘাইপথটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কথা কৰিলে প্ৰকাশ। বঙাইগাঁৱত মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ শিক্ষয়িত্ৰীয়ে প্ৰচাৰ কাৰ্যত অংশগ্ৰহণক লৈ কৰিলে উত্তপ্ত পৰিস্থিতি। একাংশই 30 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব মহাবিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচন। ৰাষ্ট্ৰপতিৰ পৰা সন্মান গুৱাহাটী বিশ্ববিদ্যালয়ৰ এন এছ এছ গোটলৈ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ বিবৰুৱা কলেজৰ অধ্যাপক তথা এন এছ এছৰ কাৰ্যসূচী বিষয়া ডক্টৰ সত্যব্ৰত বৰুৱা আৰু ৰঙাপাৰা মহাবিদ্যালয়ৰ স্বেচ্ছাসেৱক শুভাংকৰ দেলৈ ৰাষ্ট্ৰীয় সেৱা যোজনা প্ৰকাশ। ধেমাজিত মিচিং ছবি লেনো মিক্সি শুভ মুক্তি। শাৰদীয় দুৰ্গোৎসৱৰ প্ৰাক্ষণত ধেমাজি ৰাজহুৱা প্ৰেক্ষাগৃহত প্ৰথম প্ৰদৰ্শন কৰা হয় মিচিং জনগোষ্ঠীৰ আধাৰ নিৰ্মিত এই ছবিখন আৰু এই ছবিখনৰ কাহিনী চিত্ৰনাট্য আৰু পৰিচালক ৰাজকুমাৰ বেগু। 2 অক্টোবৰৰ পৰ্যটকৰ বাবে মুকলি হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এয়া হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আংশিক মুকলিহে। নৱেম্বৰৰ পৰা হাতী ছাফাৰী আৰম্ভণি হ'ব কাজিৰঙাত। কাজিৰঙা বন প্ৰাধিকাৰী এম কে যাদৱে জনালে এই কথা। জোনাই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশন চিমেনচাপৰিৰ চেৰেন পথাৰত 2023 বৰ্ষৰ 10, 11 আৰু 12 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব এই অধিৱেশন। পূৰ্বতকৈ স্বাস্থ্য কিছু উন্নত হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ। ৰাজ্যবাসী শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছে। উমৈহতীয়া সিদ্ধান্ত ললেহে স্থায়ী শান্তি হ'ব বুলি উল্লেখ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। আজিৰে পৰা আৰম্ভ হৈছে নৱৰাত্ৰি। নৱৰাত্ৰিৰ প্ৰথমটো দিনত কামাখ্যা দেৱালয়ত আৰম্ভ হৈছে কুমাৰী পূজাৰ পৰ্ব আৰু এই পৰ্ব অনুসৰি নৱৰাত্ৰিৰ প্ৰথমটো দিনত এগৰাকী কুমাৰীক পূজা কৰা হয়। নৱমীলৈকে অব্যাহত থাকিব এই পূজা। নলবাৰী বিবেশ্বৰ দেৱালয়ত আৰম্ভ হৈছে দুৰ্গোৎসৱ। ঐতিহাসিক দেৱালয়খনত শৈলপুত্ৰীৰ ৰূপত পূজা অৰ্চনা দেৱী দুৰ্গাক। দেৱালয়খনত নৱমীৰ দিনটোত হ'ব মহবলি। কামাখ্যা মন্দিৰত উপস্থিত বলিউডৰ মহাময়ী অভিনেত্ৰী মহিমা চৌধুৰী মা দুৰ্গাৰ শ্ৰীচৰণত আগবঢ়ালে পূজা অৰ্চনা। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি অসুস্থ হৈ আছিল অভিনেত্ৰীগৰাকী। উত্তৰ অসমৰ অন্যতম ভক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত দুৰ্গোৎসৱৰ ব্যাপক আয়োজন। ভক্তক আদৰিবলৈ সাজু হৈছে গহপুৰৰ এই দেৱালয় পৰিচালনা সমিতিৰ পৰম্পৰা অনুযায়ী এই দেৱালয়ত চলি আছে বলি বিধান। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিনহে বাকী। মঙলদৈ প্ৰফুল্ল নকৰাৰ মৃৎশিল্পী সোণাৰাম দাস এতিয়া ব্যস্ত হৈ পৰিছে দুৰ্গাৰ মূৰ্তি নিৰ্মাণ কৰাত। 15খনকৈ পূজা কমিটিৰ বাবে সোণাৰাম দাসৰ পৰিয়ালে নিৰ্মাণ কৰিছে প্ৰতিমা। গোৱালপাৰা চহৰৰ নতুন বছৰৰ সত্যপাল মৃন্ময় মূৰ্তি বিপণীত এতিয়া শিল্পীৰ যথেষ্ট ব্যস্ততা বাঢ়িছে। প্ৰতিষ্ঠানখনত এইবাৰ নিৰ্মাণ কৰা হৈছে 20টাকৈ দুৰ্গা প্ৰতিমা। নৱৰাত্ৰিৰ লগে লগে আৰম্ভ হৈছে দেৱী দুৰ্গাৰ আৰাধনা। দেৱী দুৰ্গাৰ শৈলপুত্ৰীৰ ৰূপত পূজা। ঢেকীয়াজুলিৰ শইকীয়া চুবুৰীৰ হৰিহৰ মন্দিৰত আৰম্ভ হৈছে নৱৰাত্ৰিৰ পূজা। ভক্তপ্ৰাণ নৱৰাত্ৰিৰ ৰাইজে ভিৰ কৰিছে সেই নৱৰাত্ৰিৰ উপলক্ষে। 250 বছৰীয়া দুৰ্গা থানত চলিছে দুৰ্গোৎসৱক লৈ ব্যাপক প্ৰস্তুতি, আৰাধনাৰ প্ৰস্তুতি। ওদালগুৰি জিলাৰ পৰবাহু চুবাৰ 126 ঘৰ লোকে পৰম্পৰাগতভাৱে স্থায়ী শিলৰ দুৰ্গা মূৰ্তিত পূজা অৰ্চনা কৰি আহিছে।
তিনিচুকীয়াৰ শ্ৰীপুৰীয়াৰ টিঙৰাই হাবি গাঁৱত শীতলা মা পূজা কমিটিৰ দুৰ্গোৎসৱৰ ব্যাপক আয়োজন মণ্ডপৰ চৌপাশে কণকণ শিশুসকলে চিত্ৰাংকন কৰি তুলি ধৰিছে ৰামায়ণৰ কাহিনী নগাঁও জিলাৰ কঠিয়াতলিত দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি মা দুৰ্গাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত মহামায়া শিল্পালয়ৰ মৃৎশিল্পী প্ৰতিষ্ঠানখনে বৰ্তমানলৈকে নিৰ্মাণ কৰিছে 30টা প্ৰতিমা অক্ষীৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ পূজালৈ মাজত মাত্ৰ কেইটামান দিন এইবেলি 50খনতকৈ অধিক দুৰ্গোৎসৱৰ আয়োজন কৰিছে বিশ্বনাথ চাৰিআলি পূজাৰ প্ৰাক্তনত বিশ্বনাথ চাৰিআলি মৃৎশিল্পীসকলৰ বাঢ়িছে ব্যস্ততা উগ্ৰাচাৰৰ হৰিণাকুৰি দুৰ্গোৎসৱৰ আয়োজন সোমবাৰৰ পৰা আৰম্ভ হোৱা গোৰ্খা সমাজৰ পৰম্পৰাগত দুৰ্গা পূজা নদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে হৰিণাকুৰি গোৰ্খা সমাজৰ উদ্যোগত এই আয়োজন দুহেজাৰ চণ্ডী পাঠ আৰু অখণ্ড হনুমান চালিচা পাঠৰ মাজেৰে দেৱী দুৰ্গাৰ আৰাধনা চলিছে তীৰ্থ পীঠ উত্তৰ গুৱাহাটীত বিশ্বশান্তি আৰু মানৱ কল্যাণৰ হকে পৰম শিৱম মন্দিৰত এই মহা আয়োজন জালুকবাৰীস্থিত অসম বন বন বিদ্যালয়ৰ সমীপত চিমনা চিল্ক হোম নামৰ বিপণী কৰা হ'ল মুকলি থলুৱা শিপিনীসকলৰ স্বাৱলম্বী কৰাৰ লক্ষ্যৰে ক্ষীৰোদা দাসৰ বিপণীখন উদ্বোধন কৰিছে নৃত্যশিল্পী চুমি বৰাই ঢেকিয়াজুলিত শোণিতপুৰ জিলা ভিত্তিক ভাৰোত্তোলন প্ৰতিযোগিতা শোণিতপুৰ জিলা ৱেটলিফটিং এছ'চিয়েচনৰ উদ্যোগত ফিট এণ্ড শ্লিম জিম ঢেকিয়াজুলিৰ সহযোগিতাত অনুষ্ঠিত প্ৰতিযোগিতাত 80গৰাকীৰো অধিক প্ৰতিযোগীয়ে কৰিলে অংশগ্ৰহণ হাজোৰ খলিহামাৰী নাও খেল প্ৰতিযোগিতা হাজোৰ 2 নম্বৰ খলিহামাৰীত পাৰ্কহাটত লখাই তৰা নৈত অনুষ্ঠিত হ'ল নাও খেল প্ৰতিযোগিতা এই প্ৰতিযোগিতাত নলবাৰী আৰু কামৰূপ জিলাৰ 11টাকৈ দলে কৰিলে অংশগ্ৰহণ মহানগৰীৰ কাহিনীপাৰা দুডালবাকৰাত আয়োজন কৰা হয় প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা মৰ্নিং ক্লাবৰ দ্বাৰা আয়োজিত ফুটবল প্ৰতিযোগিতাত ভাগ ল'লে বাঘ এফ চি বিজয় হয় আৰু বাঘ এফ চিয়ে লখৰা ট্ৰাইবেল এফ চিক 1টা গ'লৰ ব্যৱধানত পৰাজিত কৰে বৰচলাৰ শিঙৰীত পণ্ডিত দীনদয়াল উপাধ্যায়ৰ সোঁৱৰণী প্ৰাইজমানী জিলা ভিত্তিত ফুটবল প্ৰতিযোগিতা বিজেপিৰ উদ্যোগত আয়োজিত এই প্ৰতিযোগিতাত বিভিন্ন ঠাইৰ 25টাকৈ ফুটবল দলে কৰিলে অংশগ্ৰহণ ৰাজস্থানত সংকটত পৰিছে কংগ্ৰেছ চৰকাৰ 92গৰাকী বিদ্ৰোহী বিধায়কে সাক্ষাৎ নকৰিলে দুই পৰ্যবেক্ষক মালিকাজুৰ খাৰ্গে আৰু অজয় মাকিনক মুখ্যমন্ত্ৰী অশোক গেহলটৰ সমৰ্থনত থকা 92গৰাকী বিধায়কৰ পদত্যাগৰ নাটকৰ পিছতে ৰাজনীতিত এতিয়া ব্যাপক চৰ্চা জামিন লাভ কৰিলে জাকলিন ফাৰ্নাণ্ডেজে অন্তৱৰ্তীকালীন জামিন লাভ কৰিছে মহাময় অভিনেত্ৰীগৰাকীয়ে পাটিয়ালা হাউচ কোৰ্টত জামিন 2 কোটি টকাৰ প্ৰবঞ্চনাৰ গোচৰত জামিন লাভ মুম্বাইৰ কেৰালাৰ পালাকাদৰ পৰা আৰম্ভ হয় কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰা ৰাজস্থানত কংগ্ৰেছৰ ভেটি খোহাৰ মাজতে দলটোৰ যুৱৰাজ ৰাহুল গান্ধীয়ে অব্যাহত ৰাখিছে ভাৰত জোৰো যাত্ৰা ৰাহুলৰ এই পদত যাত্ৰা শতাধিকৰ সমৰ্থন জম্মু কাশ্মীৰৰ কুপৱাৰা সেনাবাহিনীয়ে চলালে সন্ত্ৰাসবাদ বিৰোধী অভিযান সেনাৰ গুলীত 2টা সন্ত্ৰাসবাদী নিহত হৈছে লগতে নিহত কেইটাৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ কৰা হ'ল জব্দ ডায়মণ্ড হাৰ্বাৰ দিশে গৈ থকা দিল্লী পাব্লিক স্কুলৰ বাছত অগ্নিকাণ্ড তাৰাতলা ব্ৰিজৰ পৰা সংঘটিত হ'ল এই ঘটনা ঘটনাত কোনো লোক সৌভাগ্যক্ৰমে হতাহত হোৱা নাই অগ্নিকাণ্ডৰ ফলত ব্ৰিজৰ ওপৰতে স্তব্ধ হৈ পৰিছিল যাতায়ত হিমাচল প্ৰদেশৰ কুল্লুত ভয়ংকৰ দুৰ্ঘটনা বঞ্জাৰ উপত্যকাৰ গিয়াগিৰ পথৰ পৰা বাকৰি পৰিল পৰ্যটকৰ এখন বাহন দুৰ্ঘটনাত নিহত 7গৰাকী আহত হৈছে 10জন আহতসকলক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি পদভ্ৰা নৱৰাত্ৰিৰ উপলক্ষে উখল মাখল হৈ পৰিছে পৰিৱেশ সোমবাৰৰ পৰা আৰম্ভ হোৱা নৱৰাত্ৰিৰ সহস্ৰাধিক যুৱক যুৱতীয়ে পৰিৱেশন কৰিলে গৰবা নৃত্য গুজৰাটী সাজ পৰিধান কৰি অংশ ল'লে সুন্দৰ নৃত্য কলকাতাত মা দুৰ্গা পূজা উপলক্ষে মণ্ডপ নিৰ্মাণৰ অসুবিধ প্ৰতিযোগিতা এবাৰ আকৰ্ষণীয় পূজা মণ্ডপসমূহৰ ভিতৰত দেখা গৈছে পুৰণি মুদ্ৰা আৰ্হিত নিৰ্মাণ কৰা এখন ব্যতিক্ৰমী মণ্ডপো নাৱত উঠি পূজা থলীলৈ আহিল দেৱী দুৰ্গাৰ প্ৰতিমা কলকাতাৰ উলুবেৰিয়াৰ কালিবাৰী দুৰ্গা পূজাৰ প্ৰতিমা দুখনকৈ নাৱত অনা হ'ল পূজাস্থলীলৈ বহু প্ৰাচীন এই পূজাস্থলীত প্ৰতিমা চাবলৈ ভিৰ কৰে অসংখ্যজনে পঞ্চমীত প্ৰতিমা উদ্বোধন কৰিব ৰাজ্যৰ মন্ত্ৰী পুলক ৰায় উত্তৰপ্ৰদেশৰ মোৰাদাবাদৰ মুখলধাৰ বৰষুণৰ পিছতে বুৰ গৈছে বানত গোটেই অঞ্চল সদাব্যস্ত চহৰখনৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বানপানী ৰাজধানী চহৰ দিল্লীৰ ছতৰপুৰ মন্দিৰত আড়ম্বৰ পূৰ্ণভাৱে আয়োজন কৰা হৈছে নৱৰাত্ৰি সোমবাৰৰ পৰা আৰম্ভ হোৱা নৱৰাত্ৰিৰ প্ৰথমটো দিনত ছতৰপুৰ মন্দিৰত মা দুৰ্গাৰ শ্ৰীচৰণত পূজা অৰ্চনা ৰাছিয়াৰ ইজেভক চহৰৰ এখন বিদ্যালয়ত গুলীচালনাৰ ঘটনা হঠাৎ এজন আততায়ীয়ে বিদ্যালয়খনত নিৰ্বিচাৰে গুলীচালনা আৰম্ভ কৰে অন্ততঃ নিজৰ মূৰতো গুলী আত্মহত্যা কৰে গুলীচালনাৰ এই ঘটনাত 5 শিশুসহ 9জন লোক নিহত হৈছে লগতে 20জন লোক আহত জাপানত আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছ জাপানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বিনজো আবেৰ অন্ত্যেষ্টিক্ৰিয়াত ভাগ ল'বৰ বাবে জাপানত উপস্থিত ৰাছিয়াৰ পৰা দেশ এৰি জৰ্জিয়ালৈ পলায়ন কৰিছে সহস্ৰাধিক লোকে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে দেশখনৰ সকলো নাগৰিকক সেনা যোগদান কৰাটো বাধ্যতামূলক কৰি দিয়াৰ পিছতে এতিয়া জৰ্জিয়ালৈকে পলায়ন কৰিছে সহস্ৰাধিক লোকে জৰ্জিয়াৰ সীমান্তত বিগত 3টা দিন ধৰি দেখিবলৈ পোৱা গৈছে দীঘলীয়া শাৰী
দক্ষিণ ফ্রান্সর মন্টপেলিয়ার বিমানবন্দরের রানওয়ের পড়া পিছলি পড়িল এখন বিমান ইন্ধনভর্তি বিমানখনের উড়ানোর সময়তে ঘটিছিল যাত্রীর বিজুতি তার বাবে রানওয়ে পিছলি গৈছিল দুর্ঘটনাগ্রস্ত হয়েছে অবশ্যই ঘটনাত কোনো লোক হওয়া নাই হতাহত সুদীর্ঘ দুটা বছর অন্তত ভিয়েতনামর হানয় প্রাইড র্যালি বাহির করা হয় দেশের সমকামী লোকসকলে বাহির করে এই র্যালি প্রথমবারলে আরম্ভ হয়েছিল 2019 সনত বিগত দুটা বছর ধরে কোভিডর অবশ্যই বন্ধ আছিল র্যালি বার্লিনত মাৰাথন দৌড় প্রতিযোগিতা ইতিহাসের সর্বশ্রেষ্ঠ মাৰাথন দৌড়বিদ হিসাবে গণ্য করা এই মাৰাথন দৌড়ত কেনিয়ার ইলিউইট কিপচকে 2 ঘণ্টা 1 মিনিট 9 সেকেন্ডের ভিতর নিজের বিশ্ব অভিলেখ ভঙ্গ করে প্যারিসের পাইকারি বজারের গুদামত বিধ্বংসী জুই লাগিল প্যারিসের উপকণ্ঠ অঞ্চলের বিশ্বের অন্যতম সর্ববৃহৎ সামগ্রীর বজার লাগিলে ভয়ঙ্কর জুই লক্ষাধিক টাকার সা সামগ্রী সম্পূর্ণরূপে ফাঁসি হল প্যারিসের রুমকিস বজারের একটা গুদামত জুই বিধ্বংসী জুইয়ের লেলিহান শিখাই মুহূর্ততে আবরি ধরলে আকাশপথা রাজপথের সমীপত সংঘটিত অগ্নিকাণ্ডের ভয়ঙ্কর দৃশ্য মন্দির প্রত্যক্ষদর্শীর ক্যামেরা উপকানাডাত ফিয়না ধুমুহায় চলাই গেছে ধ্বংসলীলা সাগরীয় ফিয়না ধুমুহাত বহু লোকের ঘর দুয়ার ভাঙিছে লগতে ঠায়ে ঠায়ে উভালি পড়েছে বহু বৈদ্যুতিক খুঁটা ফিলিপাইন্সত নরওয়ে নামৰ ধুমুহায় চলাইছে ট্রাক ফিলিপাইন্সৰ কুইচন প্ৰদেশত খুন্দা মাৰিছে নরওয়ে নামৰ এই ধুমুহায় বিধ্বংসী ধুমুহা প্ৰদেশখনৰ বিস্তৰ ক্ষয়ক্ষতি হৈছে ফিলিপাইন্সৰ নরওয়ে নামৰ ধুমুহা বৰষুণে চলাইছে ট্রাক নাৰায়ণপুৰকৈ হোৱা বৰষুণৰ ফলত গোলাকান প্ৰদেশত বুৰ গৈছে বানৰ প্ৰলয়ংকাৰী বানৰ কেইবাটাও ঘৰ উটি গৈছে ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ।